এদিন নহয় এদিন আপনা টাইম আয়েগা। সৰু সৰু মানুহৰ ডাঙৰ ডাঙৰ সপোনবোৰ কিদৰে চলি আছে প্ৰস্তুতি সপোনবোৰক বাস্তৱ ৰূপ দিয়াত। মানে মই আইটিআই কৰিম, আইটিআই যাই কিনে মেকানিকেল লাইনটো ল'ম। মেকানিকেল লাইন লৈ তাতে আৰু চাকৰি পোৱা হেৰি চান্স থাকে, সেইকাৰণে আৰু মই মানে বাহিৰত বৰ্তমান শিকি আছো। অহা বছৰত যেতিয়া আইটিআই ফৰ্মটো ফিল আপ হ'ব মই যাই কিনে ফৰ্মটো ফিল আপ কৰি আহিম। তো ইয়াতে থাকোঁ, 1:30 বজাত ভাত খাবা যাওঁ, দুপৰীয়া ভাত খাই কিনে আহি যাওঁ আৰু। অহাৰ পিছত সন্ধিয়া 7টামানত থাকোঁ, তাৰপিছত মই গৈছোঁ কি ৰাতি খানাটো বনাব লাগিব, মাতো নাই ইয়াতে বৰ্তমান। নামটো ধুনীয়া, মই কাম কৰি আছোঁ আজি 3 মাহমান হৈছে, পৰা এৰি দিলোঁ আৰু। ভাল লাগে আৰু, চবেই এতিয়া লগৰ হিচাপত থাকে আৰু, এইটো নহয় যে কাম কৰে এই বুলি, চব ভাইটি লগৰ হিচাপত থাকে আৰু। কোনোবা সৰু থাকিলে ভাইটি ভাইটি দাদা দাদা মাতি থাকে, কোনোবা ডাঙৰ বয়সো থাকে লগৰ হিচাপত থাকে আৰু। এইটো এই নাই, এতিয়া মই আকৌ কৰি অহা কামটো, মইতো ডাইৰেক্ট মালিক হৈ যোৱা নাছিলোঁ না, সেইটো কাৰণে মই এইটো হিচাপতে থাকোঁ। তপন বিশ্বাস, তপন, আচ্ছা তপন তুমি কেতিয়াৰ পৰা আছে ইয়াতে? মই 1.5 বছৰ 2 বছৰ মানে হ'লোঁ। আচ্ছা, সবচে পুৰণা বুলি ক'লে ভুল নহ'ব মানে? মই তো কিবা ঘৰ? মোৰ ঘৰ চাপৰ, ডিষ্ট্ৰিক্ট ধুবুৰী পৰা। আচ্ছা, চাপৰ দিয়া। তুমি পঢ়া পাতি কি কৰিছা? পঢ়া পাতি মই 8লৈকে পঢ়িছোঁ, বাকী আৰু মই পঢ়িব পৰা নাই। তো তোমাৰ জীৱনৰ প্ৰতি ধাউতি, তোমাৰ জীৱনৰ সপোন কিবা তেনেকুৱা যে জানা যোনে ক'লে আই টি আই পঢ়িম, তাৰপিছত নাই ইয়াতে ডাঙৰ মানুহ, ইয়াতে পঢ়ি পেলাই ডাঙৰ মানুহ আই টি আই বোলে পঢ়িবৰ কাৰণে মানে পৰা নাই আৰু। এইবিলাক লাইনতে মই আগৰ পৰা ভাবিছিলোঁ যে সোমাম বুলি কেনে, তো মই এতিয়া বৰ্তমান আৰু কৰি আছোঁ আৰু। আহি কিনে পঢ়িলোঁ ইয়াতে, গাঁৱত মই পঢ়ি আছিলোঁ আগতে, তাৰপিছত ইয়াতো আহি মই স্কুলত নাম চাম লগালোঁ, পঢ়ি থাকিলোঁ। তাৰপিছত পঢ়াতে পঢ়াতে আৰু এনেই কিবা এটা কাৰণ হৈ গ'ল মোৰ, মই তেতিয়া পঢ়িব মনটো উঠি গ'ল মানে। তাৰপিছত মই কোম্পানীতো কাম কৰিছিলোঁ। কি কোম্পানী? এই কণীৰ, বহুত জেগাত কাম কৰিছোঁ মই। তাৰপিছত মই সেইবিলাক কাম শিকিবৰ কাৰণে মই গ'লোঁ, প্ৰথম কিয়ত গ'লোঁ আপোনাৰ এই কি কয় মেঘালয় গ'লোঁ, মেঘালয়ত শিকিলোঁ। তাৰপিছত ইয়াতে গণেশগুৰিত কাম কৰিলোঁ ৱালপটত, তাৰপিছত ইয়াতে আহি গ'লোঁ।